আৰু ৰিপুণ বৰা ডাঙৰীয়াই গহপুৰ সমষ্টিক প্ৰতাৰণা কিমান কৰিলে আজি উৎপল বৰা ডাঙৰীয়াৰ সম্পত্তি মোৰ ইনকাম টেক্সে ক'ব মোৰ ইনকাম টেক্সে ক'ব মোৰ সম্পত্তি আছে বুলি কৈছে জোনাইৰ পৰা নৰ্থ বেংকত তেওঁতো আজি ভাবিছোঁ তেওঁ ইমান অহংকাৰী মানুহ আমাৰ উৎপল বৰাৰ নিচিনা মানুহক তেখেতে আজি লিখত লিষ্টত লৈছে এইটোতো ডাঙৰ কথা তাৰমানে তেওঁ পৰাজয়ে অলৰেডি স্বীকাৰ কৰিছে যে আচলতে তেওঁৰ যিখিনি বক্তব্য তেওঁৰ বক্তব্যখিনি তেখেতক হতাশ দেখা গৈছে তেখেতে যদিও কংগ্ৰেছলৈ আহিছে তেখেতে এটা সময়ত মুখ্যমন্ত্ৰী হ'ম বুলি ক'লে এটা সময়ত অসম প্ৰদেশৰ সভাপতি আছিলে সভাপতি থাকি মুখ্যমন্ত্ৰীৰ আসনত থাকি তেখেত কিমান ভোটত আহিছিলে থাৰ্টি থাউজেণ্ডতকৈ অধিক ভোটত তেখেত পৰাজিত হৈছিল গহপুৰ সমষ্টি আৰু এইবাৰ তেওঁ এগৰাকী তেওঁৰ যদি জীৱন চৰিত্ৰ চায় তেওঁ কলেজ টিচাৰ আছিলে কলেজ টিচাৰৰ পিছত তেওঁ গণসম্পম পৰিষদত জইন কৰিছিলে অসম আন্দোলন কৰিছিলে সেই সময়ত প্ৰয়াত হিতেশ্বৰ শইকীয়া ডাঙৰীয়াৰ দিনত তেখেতে কংগ্ৰেছত যোগদান কৰিলে তাৰ আগতে তেখেতৰ হিষ্টি আছিলে গণ সংগ্ৰামৰ আগত তেওঁ এন এছ ইউ ৱাইত ষ্টুডেণ্টছ ইউনিয়নৰ কৰিছিলে কংগ্ৰেছ দলৰ তাৰপিছত আহি তেখেতে কংগ্ৰেছলৈ গ'ল কংগ্ৰেছলৈ গৈ তেওঁ এ চি এছ চাকৰি ল'লে সেই চাকৰি কেনেকৈ হৈছিলে কংগ্ৰেছৰ দিনত আপোনালোকেও জানে ময়ো জানো গতিকে সেইবিলাক যদি এনালিচিছ কৰে আজি তেওঁ জেলত থাকিলেহেঁতেন চাকৰি কৰি ৰিজাইন দিয়ালে কাৰণে বাচি গ'ল গতিকে তাৰ পৰৱৰ্তী পৰ্যায়ত তেওঁ প্ৰদেশ কংগ্ৰেছে তেওঁক দিবলৈ কি বাকী আছিল তেওঁক সভাপতি দিলে তেওঁ জেললৈ যোৱা তেওঁ বহিষ্কাৰ কৰা এজন নেতাক পুনৰ কংগ্ৰেছত আনি তেওঁক সভাপতি পাতি দিলে কংগ্ৰেছ দলে নিজৰ মাকক যিগৰাকী ব্যক্তিয়ে প্ৰতাৰণা কৰিব নিজৰ দেউতাকক যিগৰাকী মাতৃয়ে প্ৰতাৰণা কৰিব সমষ্টিৰ যিগৰাকী ৰাইজক যিগৰাকী জনপ্ৰতিনিধিয়ে প্ৰতাৰিত কৰিব প্ৰতাৰণা কৰিব তেনেকুৱা ব্যক্তিক গহপুৰ সমষ্টিৰ মানুহৰ বিবেকে আহিবলগীয়া নিৰ্বাচনত মোৰ দৃঢ় বিশ্বাস প্ৰতাৰণা কৰিব তেখেতক আৰু তেখেতে যিটো আশা লৈ আহিছে গহপুৰ সমষ্টিত তেখেতৰ আশা পূৰণ নহ'ব পুনৰ তেওঁ তৃণমূল কংগ্ৰেছলৈ গ'ল আৰু আজি আহি কৈছেহি যে তৃণমূল কংগ্ৰেছ আৰু কংগ্ৰেছ একেটা বস্তু হোৱাট ইজ দিছ গহপুৰ মানুহ ইমান বুৰ্বক নহয় নহয় গহপুৰ মানুহ ইমান নজনা নহয় নহয় গহপুৰৰ মানুহে ছয়শ ষাঠি দশকৰ আগত গ'ল্ড মেডেলিষ্ট আছিলে গহপুৰ সমষ্টিৰ মানুহ ষাঠিৰ ঊনৈছশ ষাঠি চনৰ আগত আমেৰিকাত গৈছিলে ঊনৈছশ ষাঠি চনৰ আগত বিনন্দ বৰকাকতি দিছ ইজ মাই অথেণ্টিচিটি মই কৈ দিম গতিকে সেইগৰাকী সেইবিলাক ব্যক্তি গহপুৰত জন্ম হৈছিল ডক্টৰ নোমল বৰা দিগন্ত বৰা আই এ এছ অফিচাৰ আজিৰ তাৰিখত গতিকে এইবিলাক ব্যক্তি থকা জেগাত য'ত প্ৰডাকশ্যন কৰিছে ইমান আজি জ্যোতিপ্ৰসাদ আগৰৱালাই গহপুৰত চিনেমা উলিয়াইছিলে জয়মতী চিনেমা প্ৰথম অসমীয়া চিনেমা ওলাইছিল গতিকে গহপুৰ নিশ্চয় ইণ্টেলেকচুৱেল সমষ্টি গহপুৰ সমষ্টিত মই যিমান ভাষণ দিলেও গহপুৰ সমষ্টিৰ ৰাইজে আমাৰ কামৰ ওপৰত চাই গহপুৰ সমষ্টি তেখেত আজি শিক্ষামন্ত্ৰী আছিল তেখেতে এটা ইনষ্টেঞ্চ দেখুৱাওক তেখেতৰ তেখেতৰ পৰিয়ালৰ পোন্ধৰ বছৰীয়া শাসনকালত গহপুৰ সমষ্টিত এডুকেশ্যন চেক্টৰত এনেকুৱা এটা বস্তু আনিলে যিটো বস্তুৱে উঠি অহা প্ৰজন্মৰ কাৰণে চানেকি হৈ ৰৈছে তেওঁ যদি দেখুৱাব পাৰে তেওঁৰ লিডাৰশ্বিপটো গহপুৰৰ মানুহে মানিব আদাৰৱাইজ গহপুৰৰ মানুহে তেওঁৰ লিডাৰশ্বিপ নামানে আজি কিয় ল'ব তেখেতৰ চৰিত্ৰটো মই ক'লোঁ নহয় মই আচলতে মানুহৰ চৰিত্ৰ মুখালিবলৈ যোৱা নাই কিন্তু তেখেতৰ যিটো এন এছ ইউ আই এন এছ ইউ আইৰ পিছত অসম গণ পৰিষদ গণ সংগ্ৰাম পৰিষদ তাৰপিছত কংগ্ৰেছ দল তাৰপিছত এ চি এছ অফিচাৰ তাৰপিছত তেওঁ আহিলে কংগ্ৰেছ হ'লে পুনৰ কংগ্ৰেছত পৰাজিত হ'ল কংগ্ৰেছে তেওঁক ৰাষ্ট্ৰিকেট কৰিলে তাৰপিছত কংগ্ৰেছে আকৌ আদৰি ল'লে কংগ্ৰেছে আদৰি লোৱাৰ পিছত তেওঁক কংগ্ৰেছৰ সভাপতি দিলে মুখ্যমন্ত্ৰী বুলি তেওঁ স্বঘোষিত কৰিলে তাৰপিছত তেওঁ আকৌ কংগ্ৰেছ দল ত্যাগ কৰিলে কংগ্ৰেছ দল ত্যাগ কৰি তেওঁ তৃণমূল কংগ্ৰেছলৈ গ'ল তৃণমূল কংগ্ৰেছত আকৌ দুবছৰ থাকি তাত ৰাজ্যসভাৰ আসন পাম বুলি তেওঁ গৈছিলে সেইটো নাপালে তাৰ পৰা আকৌ ঘূৰি আহিলে ঘূৰি আহি ক'লে যে এইটো বঙালী দল তেওঁ তেওঁৰ ভিউ গতিকে তাৰপিছত ঘূৰি আহি আকৌ তেওঁ আহি ক'লেহি তেওঁ কংগ্ৰেছলৈ ঘূৰি আহিলে তাৰমানে তেওঁ নিজৰ পিতৃ মাতৃকো নিজৰ স্বাৰ্থৰ কাৰণে ত্যাগ কৰিবলৈ আজি যেনেকৈ কিছুমান ব্যক্তিয়ে নিজৰ পিতৃ মাতৃক আজি অল্ড এইজ হোমত ৰাখে ৰিপুণ বৰা ডাঙৰীয়া তাৰ পৰা কিছু পৃথক নহয় বুলি মই ভাবোঁ আহিয়ে হিট কৰিছে ৰিপুণ বৰাই মোক একো হিট কৰা নাই কালি কথা শুনক মই এজন সাধাৰণ কৰ্মী ভাৰতীয় জনতা পাৰ্টীৰ সাধাৰণ কৰ্মী একনিষ্ঠ সাধক ভাৰতীয় মই নাজানিম তেওঁ ভয় খাইছেনে কি খাইছে আমিতো জানো যে ৰিপুণ বৰা ডাঙৰীয়া গহপুৰৰ কাৰণে আজিৰ তাৰিখত ফেক্টৰ নহয় তেওঁ ফল' কৰিছে কাৰোবাক তেওঁ পপুলাৰিটি গ্ৰহ কৰিবলৈ ফ্ল' কৰিছে হা মই ভাল হৈছে বেয়া হৈছে নকওঁ সময়ত আপোনালোকে গম পাব কেনেকুৱা ভাল হৈছে